গুণ খাই দুটা হাঁহৰ কণী অতীতৰ পৰা আৰম্ভণি মধ্যবিত্ত পৰিয়ালৰ সি এটা চিধা ল'ৰা 20 বছৰ বয়সলৈকে কেৱল মন কিতাপ পঢ়াত লক্ষ্য নাছিল জীৱনত তাৰ অভ্যাস নাই নিশা চৰাত মুখৰ পানী বৈ আহে তাৰ নাম শুনি পিঠা পনাৰ কলেজ পঢ়ি থাকোঁতে তাৰ লগংবোৰো ভাল আছিল বেছি ভাগৰ নিচিনাকে তাৰো এটা মাল আছিল টি চাৰ্ট আৰু কাৰ্গো পেণ্ট তাৰ চব সময়ত চাল আছিল জীৱনৰ মৈদালত তাৰ চব সুখৰে খাপ আছিল জনা নাছিল ইটো ফাল যে বেকা আৰু ওলোটা তাৰ ফাটি থাকিল জুলুঙাজৰ মেকুৰীটোৰ হলনি সোমাল এডাল ভুলুকা চালবোৰ চব ফাটিলে তাৰ হিপহপ কাণত বাজিলে মোৰ জোকাৰি ৰাতিলে সি মুখত কিবা মাতিলে নিজকে সি জীৱনৰ নতুন পথ যাচিলে ইংৰাজীতে মাতি আছিল অহা নাছিল খাটিলে তাৰ জাতিলে তাৰ মাতিলে এতিয়া ঘেণ্টাও সি কেয়াৰ নকৰে কোনো ঘটিৰামৰ বাতিলে এইটো মাত্ৰ আৰম্ভণি পাছৰখিনি আছে অটো ৰিক্সা বন্ধ চব অসমীয়া ৰেপত অকল চলিব মোৰ বাছে এইটো মাত্ৰ আৰম্ভণি পাছৰখিনি আছে অটো ৰিক্সা বন্ধ চব অসমীয়া ৰেপত অকল চলিব মোৰ বাছে অসমীয়া ৰেপত অকল চলিব মোৰ বাছে এইটো মাত্ৰ আৰম্ভণি পাছৰখিনি আছে সেই ল'ৰাটো ময়ে হয় মিছা যদি সুত তাক কিছুৱে দিলে সি মোক ঠিক সময়তে উৎসাহ এতিয়া মই কব খোজো ফকতীয়াবোৰৰ উৎপাত চহৰত যা দেৱাল আছে ঠেং দাঙি গৈ মুঠ তাত ভাত নেখাবি কেপি খা প্ৰটিন আছে গোট খাত কোনে শিকালে এইবোৰ তোক ঘৰত গৈ চুট তাক এইবোৰ চোন বেয়া কথা শিকোৱা তোৰহে দুখ গাত লাগে যদি বিপ্লৱৰ ভাত চবে আহি মুখ পাত অসমীয়া সংগীতৰ এটা যুগ জুবিন গাৰ্গ কাণত বজাই তেওঁৰ গানত বসন্তত ফুৰিম পাৰ্ক হাৰ ওলোৱা দেহা যদিও গৰম উঠিলে খুলিম চাৰ্ট এইবোৰ লিখি নিত্যও হয় শুব লওঁতে পাঁচ নিশা মাজনিলে মনত পৰে বাচিব লওঁতে মাছ কিটা দূৰত থাকো ঘৰৰ পৰা খোৱাত নাই বাছ বিচাৰ ক'ত ওলাব সোৱাদ কণ ঘৰত পোৱা ভাত কিটাৰ পইচা নাই বকিবলে লিখা আছে 7 মিটাৰ লগত থকা তোৰ সময় নাই উঠিবলে পঢ়াৰ পৰা মোৰ কাণত গান বাজে প্ৰথম দিনাই অহাৰ পৰা খিৰিকী মুখত বহি লৈ মনত পেলাও পথাৰ দৰা কেতিয়া গৈ খাবলে পাম সোৱাদ লগা জহা বৰা নপঢ়িনো নিলিখছো কি ঘৰত জানিলে পিটিব দেউতাই খঙত কৰিব কি এক পইচাও নিদিব চাকৰি নেপালে মোৰ এইফালে টিকাটোহে সিজিব লেপটপ আৰু মোবাইলটো বজাৰত বিকিব শান্তিৰে তো জীয়াই আছিলো ভগা চিগা জীৱনটো বিহুৰ নামত ৰেপ গাই দিলে নিপুলতে টিপনটো দিব লাগিব পিটনটো কাৰণ বিহুটো অসমৰ বুকুৰ হয় অৰ্ধ শিক্ষা থকা কিতাই এনেকুৱা কুকুৰ হয় কুচুম কৈলাশক কপি কৰা চব তহঁতি মহাচুৰ খেতি কৰিব ওলাইছ হাতত লৈ ভগাকুৰ ইমানকে নিচৰিবি শুকাই যাব বগাবোৰ ওলাই আহিব হগাবোৰ এই গেমটোত মই ভীম হয় তহঁতি চব বকাখুৰ এতিয়া মানহানি কেছটোতো পাৰিলে মোৰ ওপৰত জাপি জাপি এইটোক ডিছ বুলি কয় যদি ভালকে নাজান টিউচন ল'বলৈ আহি যাবি ফক হিপ হপ যিটো অসমত চলি আছে কাটাপ্পা হৈ আহিছো মই কোন চাওঁ বাহুবলি আছে